এই ভিডিওটোত ক্লাস নাইনৰ গণিতৰ নবম অধ্যায় সামান্তৰিক আৰু ত্ৰিভুজৰ কালিৰ অনুশীলনী 9.2 কুৱেশ্যন নম্বৰ 3টো আলোচনা কৰিম। আগৰ ভিডিঅ' এটাত বাকী দুটা দিয়া হৈছে। এতিয়া কুৱেশ্যন নম্বৰ 3টো আছে, এ বি চি ডি এটা সামান্তৰিকৰ ডি চি আৰু এ ডি বাহুত অৱস্থিত যথাক্ৰমে পি আৰু কিউ যিকোনো দুটা বিন্দু। দেখুওৱা যে কালি এ পি বি সমান তোমাৰ কালি বি কিউ চি। আমাক এতিয়া এ পি বিৰ কালি বি কিউ চিৰ কালিৰ লগত সমান দেখুৱাব দিছে। এতিয়া চলিউশ্যনটো চোৱা, থ্ৰী চলিউশ্যন। আমি কিতাপত দিয়া ধৰণে এইখিনি লিখি লৈছোঁ। দিয়া আছে এ বি চি ডি সামান্তৰিকৰ ডি চি আৰু এ ডি বাহুত যথাক্ৰমে পি আৰু কিউ দুটা বিন্দু। দেখুৱাব লাগে যে এ পি বিৰ কালি সমান বি কিউ চিৰ কালি। চিত্ৰটো আঁকি লৈছোঁ, এ বি চি ডি এটা সামান্তৰিক, তাৰপিছত তোমাৰ চি ডিৰ ওপৰত এটা বিন্দু পি, তাৰপিছত এ ডিৰ ওপৰত এটা বিন্দু কিউ। আমি এইখিনি সংযোগ কৰি দিছোঁ, কিউ বি কিউ চি এ পি বি পি, সেইটো সংযোগ কৰি দিছোঁ সেইখিনিয়ে। এতিয়া চোৱা কেনেকৈ কৰিম আমি। এতিয়া তোমাৰ এ বি চি ডি এটা সামান্তৰিক। সামান্তৰিক হ'লে আমি যদি এ বিক ভূমি হিচাপে লওঁ, এ বি ভূমিৰ ওপৰত তোমাৰ এ পি বি এটা ত্ৰিভুজ আৰু এ বি চি ডি এটা সামান্তৰিক, বুজি পাইছা। এতিয়া আমি উদাহৰণ দুইটোত পালোঁ যে একে ভূমি আৰু একে সমান্তৰালৰ মাজত যদি ত্ৰিভুজ আৰু তোমাৰ সামান্তৰিকটো থাকে, তেতিয়াহ'লে ত্ৰিভুজটোৰ কালি সামান্তৰিকটোৰ কালি আধা হয়। সেইটো উপপাদ্য আমি ইয়াত ইউজ কৰিম। উপপাদ্য একচুৱেলি উপপাদ্য বুলি দিয়া নাই আমাক, সেইটো উদাহৰণ আছিলে, সেইটো ইউজ কৰিম আমি ইয়াত। ছ' ইয়াত চোৱা, এতিয়া একে ভূমি তোমাৰ এ বি, এতিয়া একে ভূমি এ বিৰ ওপৰত এ বি চি ডি সামান্তৰিক, একে ভূমি এ বি আৰু, ইয়াত আৰু এটা লিখি দিয়া, এ বি আৰু তোমাৰ একে সমান্তৰাল, একে সমান্তৰাল তোমাৰ এ বি আৰু চি ডি, এ বি আৰু চি ডিৰ ওপৰত, চি ডিৰ মাজত হ'ব, চৰি, চি ডিৰ মাজত তোমাৰ এ বি চি ডি সামান্তৰিক আৰু তোমাৰ এ পি বি এটা ত্ৰিভুজ, বুজি পাইছা। লিখাবিলাক তোমালোকে ইচ্ছামতে লিখিবা ভালদৰে, মই জাষ্ট বুজি পোৱাকৈ লিখি দিছোঁ। একে ভূমি এ বি আৰু একে সমান্তৰাল ৰেখা এ বি আৰু চি ডিৰ মাজত তোমাৰ এইটো এ পি বি আৰু তোমাৰ এ বি চি ডি এটা ত্ৰিভুজ আৰু সমান্তৰিক, বুজি পালা। এতিয়া চোৱা, এতেকে আমি তাৰ পৰা লিখিব পাৰিম যে তোমাৰ ত্ৰিভুজ এ পি বিৰ কালি। ছ' এ পি বি ইয়াৰ কালি তোমাৰ সমান হাফ ইনটু তোমাৰ সামান্তৰিকটোৰ কালি। সামান্তৰিক আছিলে তোমাৰ এ বি চি ডি, এ বি চি ডি। ইয়াত ইকুৱেশ্যন নম্বৰ দি ধৰিব পৰা তোমালোকে, মই ইকুৱেশ্যন নম্বৰ দি দিলোঁ এটা। এইটো হ'ল, ইয়াত তোমাৰ কাৰণটো লিখি দিব পাৰা, যিহেতু এটা ত্ৰিভুজ, উদাহৰণ দুইটো, আৰু এটা সামান্তৰিকৰ ক্ষেত্ৰত, এটা ত্ৰিভুজ আৰু এটা সামান্তৰিক তোমাৰ যদি একে ভূমি আৰু একে সমান্তৰাল, একে সমান্তৰালৰ মাজত থাকে, তেন্তে ত্ৰিভুজৰ কালি সামান্তৰিকৰ কালিৰ আধা হ'ব, সমান্তৰিকৰ কালিৰ আধা হয়, বুজি পাইছা। এইখিনি হ'ল। ছ' নেক্সট চোৱা, আমি এইটো এটা পালোঁ। নেক্সট আমি এইটো বি কিউ চি ত্ৰিভুজটোৰ ক্ষেত্ৰত চাম। এইটো বি কিউ চি ত্ৰিভুজ, বি কিউ চি ত্ৰিভুজৰ ক্ষেত্ৰত তোমাৰ আমি বি চিক ভূমি হিচাপে ল'ম, তাৰপিছত এ বি চি ডি এটা সমান্তৰিক হৈ থাকিব, ছেম, কেৱল আমি ভূমিটো চেঞ্জ কৰি দিম। একেদৰে ছিমিলাৰলি তোমাৰ একে ভূমি, এইবাৰ হ'ব ভূমিটো বি চি, বি চি আৰু একে সমান্তৰাল,
একে সমান্তরাল আমার এইটো এবার সমান্তরাল তো বিসি আর এডি হব বিসি আর এডির মাজত তোমার এটা একটা ত্রিভুজ বিকিউসি আর এবিসি ডি একটা সমান্তরিক বুঝি পাইছা সো বিকিউসি একটা ত্রিভুজ আর তোমার এবিসিডি একটা সমান্তরিক এবিসিডি একটা সমান্তরিক বুঝি পাইছা এটাকে তারপর আমি লিখিব পারিম তোমার বিকিউসির কালি সমান হাফ ইনটু তোমার এবিসিডির কালি এটি ইকুয়েশন টু দিলো এটা ইকুয়েশন ওয়ান আর ইকুয়েশন টু তো চা ইকুয়েশন ওয়ান তোমার রাইট সাইড তো বেলেগ বেলেগ আছে লেফট সাইড কেটা একে আছে ইয়াত হাফ ইনটু এবিসিডির কালি ইয়াতো হাফ ইনটু এবিসিডির কালি সো আমি এই দুটার পর লিখিব পারিম এটাকে তোমার এক আর দুয়ের পর ওয়ান অ্যান্ড টু ইমপ্লাইজ আমি লিখিব পারো যে তোমার তোমার প্রথমটা আসলে এ পি বি এ পি বির কালি সমান দ্বিতীয়ত তোমার বিকিউসির কালি এইটিও দেখাব দিছিলে আশা করো ভিডিওটা চাই গোটেখিনি বুঝি পাইছা ইয়াত তোমালোকে কারণটা লিখি দিব পারিবা ইয়াত এইখিনি লিখি দিব পারিবা বা নিলিখিলেও কোনো কথা নাই ইয়াত বহুত দীঘল হয়ে যায় সো নিলিখিলেও হব এইটোৱে সো আজি ভিডিওটো এইখিনি যদি ভিডিওটো ভাল লাগিছে লাইক করবা কমেন্ট করবা শেয়ার করবা আর তোমালোক যদি মোৰ চ্যানেলটোত নতুন তেতিয়াহলে চ্যানেলটো সাবস্ক্রাইব করে লবা আর লগতে তোমালোকে যদি ফেসবুক ইউজ করা তেতিয়াহলে ফেসবুকত আসামিস এডুকেশন পেজটো ফলো করে থবা থ্যাংক ইউ